দৃষ্টিকোণ চেনেলৰ বিকাশ ভাইটিৰ ভাইটিয়ে যিখিনি মোৰ এই কৰ্মৰ অনুসন্ধান কৰি প্ৰচাৰ কৰাৰ কাৰণে আগবাঢ়ি আহিছে তেওঁক মই অশেষ ধন্যবাদ জ্ঞাপন কৰোঁ। নমস্কাৰ, মই বিকাশে আপোনালোক পুনৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল দৃষ্টিকোণ দ্য অপিনিয়নলৈ। আজি দৃষ্টিকোণ দ্য অপিনিয়নত আমাৰ মাজত উপস্থিত আছে সুন্দৰৰ নীৰৱ সাধক শ্ৰীযুত ফণী তালুকদাৰ ডাঙৰীয়া। তেখেত এজন ভাস্কৰ্য শিল্পী, তেখেত ঐতিহাসিক বৰনগৰৰ গৌৰৱ। নমস্কাৰ, মোৰ নাম শ্ৰী ফণী তালুকদাৰ, সৰভোগৰ উত্তৰ বনগাৰীত মোৰ ঘৰ। কোনো আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ শ্ৰীযুত ফণী তালুকদাৰ ডাঙৰীয়াই চিত্ৰকলা আৰু ভাস্কৰ্য শিল্পৰ প্ৰতি আকৃষ্ট হৈ পৰিছিল শৈশৱৰ পৰাই। ভিডিঅ'টিৰ আৰম্ভণিতে আমি তেখেতৰ কৰ্মৰাজিৰ কিছু দৃশ্যাংশ চাওঁ আহোঁ। খুব সাধাৰণ বেগভূকাৰে শিল্পী প্ৰতিভাৰে উজ্জীৱিত শ্ৰী ফণী তালুকদাৰ ডাঙৰীয়াই সমগ্ৰ নামনি অসমত, বিশেষকৈ ঐতিহাসিক বৰনগৰৰ কেইবাটাও মঠ মন্দিৰ সত্ৰ নামঘৰত তোৰণ আৰু ভাস্কৰ্য নিৰ্মাণ কৰিছে। তাৰ ভিতৰত ঐতিহাসিক বৰনগৰৰ সৰভোগ অঞ্চলত মহাপ্ৰভু শ্ৰী শ্ৰী গৰুসেৱ গোসাঁই থানৰ সম্পূৰ্ণ ভাস্কৰ্য তেখেতে নিৰ্মাণ কৰিছে। আপোনাৰ পৰা জানিব বিচাৰিম যে কোনো আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ আপুনি চিত্ৰকলা আৰু ভাস্কৰ্য শিল্পৰ প্ৰতি কেনেদৰে আকৃষ্ট হৈছিল। মই সৰুৰে পৰা এই চিত্ৰৰ প্ৰতি ধাউতি আছিল। পাঠশালা স্কুলত পঢ়াৰ পৰাই মই মানে তৃতীয়মান দ্বিতীয়মান এনেকুৱা অৱস্থাতে মই ছবি আঁকিছিলোঁ কিছুমান। তেতিয়া আমাৰ নেশ্যনেল হাইৱেটো আৰম্ভ হৈছিল, তেতিয়া বহুত ফৌজিৰ গাড়ী অহা যোৱা কৰিছিল, সেইবিলাক দেখিহেঁতে মোৰ খুব ভাল লাগিছিল, সেইবিলাকো মই আঁকিছিলোঁ। তেনেকৈ পঢ়া অংকৰ বহীত বা অসমীয়াৰ বহীত এইবিলাকতো মই ছবি আঁকি থৈছিলোঁ। তাকে লৈ মোক শিক্ষকে বহুত শাস্তিও দিছিলে। আগতে মানে ছবিৰ প্ৰতি মানুহৰ সিমান এটা গুৰুত্ব নাছিলে, আমি ৰঙো বিচাৰি পোৱা নাছিলোঁ। কিছুমান নিজে তৈয়াৰ কৰি ৰং আমি ছবিত তেনেকৈ ব্যৱহাৰ কৰিছিলোঁ। দোকানত মাত্ৰ কিনিব পাইছিল নীলা আৰু ৰঙাৰ এবিধ ৰঙিল আৰু কাঠ পেঞ্চিল, এইখিনিয়ে আগতে পোৱা গৈছিল। তাত বাদে কোনো ৰঙিল আমি ব্যৱহাৰ কৰি নাপালোঁ। সৰুতে আমি কচুৰ পাতৰ পৰা কিছুমান ৰং তৈয়াৰ কৰি সেউজীয়া ৰং বনাইছিলোঁ, পকা পাতৰ হালধীয়া ৰং বনাইছিলোঁ, এনেকৈ কিছুমান কাঠলৰ পাতৰ কমলা ৰং বনাইছিলোঁ, এনেকৈ কিছুমান ৰং তৈয়াৰ কৰি পেলাই সৰুতে মই কিছুমান ছবি আঁকিছিলোঁ। তাৰপিছত এনেকৈ কিছু ডাঙৰ হোৱাৰ পিছত আমি এখন আন্দোলন পালোঁ, ভাষা আন্দোলন, যেতিয়া আমি ক্লাছ ফ'ৰত। তেতিয়া অনিল মোজাম্মিল বুলি দুজন শ্বহীদ হয় নগাঁৱৰ হজাইত, এই কথাটো পেপাৰত আহিলে। পেপাৰত আমি এটি দুটা ফটো পালোঁ। ফটো পাই মই এই চব ফটো দুটা মই তেতিয়াই আঁকিছিলোঁ। আঁকি কিছু আমাৰ লগৰ ছাত্ৰ ছাত্ৰীৰ পৰা প্ৰশংসা পাইছিলোঁ। তেনেকৈ অসম আন্দোলনৰ সময়ত ছাত্ৰ সন্থাৰ লগত থাকি পষ্টাৰ বেনাৰ এইবিলাক লিখি কিছু মানুহৰ পৰা মই মানে আশ্বাস পাইছিলোঁ আৰু ভাল আশ্বাস।
এনেকৈ কিছু মোৰ আগ্ৰহ ছবিৰ প্ৰতি বাঢ়ি আহিল। মই কিছুমান আগতে আমি অসম বুৰঞ্জী ভাৰত বুৰঞ্জী এইবিলাক পাইছিলোঁ সেই সময়ত। তেতিয়া মই সেই বুৰঞ্জীবিলাকত অজন্তা ইলোলা ইলোৰাৰ কিছু মূৰ্তিৰ কথা পাইছিলোঁ, মঠ মন্দিৰ মূৰ্তি এইবিলাক পাইছিলোঁ আৰু সেইবিলাক শিলৰে কাটা বুলি গম পাইছিলোঁ। তাকে লৈ ময়ো এইবিলাক কৰাৰ কাৰণে বৰ হাবিয়া হৈ আছিল। ধন্যবাদ। আমি আপোনাৰ শৈশৱৰ কিছু কথা জানিব পাৰি যথেষ্ট উৎফুল্লিত হৈছোঁ। দ্বিতীয়তে আমি জানিব বিচাৰিম যে আপুনি কৰ্মজীৱন কেনেদৰে আৰম্ভ কৰিছিল? মই প্ৰথম গৰখীয়া গোসাঁইতে এই ভাস্কৰ্য কৰ্ম আৰম্ভ কৰা হৈছে। মোৰ শ্ৰদ্ধাৰ ছাৰ হীৰেণ মজুমদাৰ ছাৰে মোক এই কৰ্মখিনিৰ কাৰণে আগবঢ়াই লৈ গৈছে। তেওঁৰ আগ্ৰহ আৰু হেৰিতেই মই আগবাঢ়ি গৈছোঁ ক'ব গ'লে। ধন্যবাদ তালুকদাৰ ডাঙৰীয়া। আমি এতিয়া দৰ্শকসকলক জনাব বিচাৰোঁ যে তেখেতে 1992 চনতে ভাস্কৰ্য শিল্পৰ উচ্চ শিক্ষা গ্ৰহণৰ কাৰণে সুযোগ লাভ কৰিছিল, কিন্তু সেই সুযোগ চৰকাৰৰ হেমাহিৰ কাৰণে তেখেতে হেৰুৱাব লগাও হৈছিল। এই বিষয়ে তেখেতে কি কয় আমি শুনো আহোঁ। যেতিয়া মই গৰখীয়া গোসাঁইৰ মূৰ্তিবিলাক সম্পূৰ্ণ তৈয়াৰ কৰা হ'ল, ৰং চং দিয়া হ'ল খুব খৰধৰ কৰি মাঘ বিহুত উলিওৱাৰ কাৰণে, গোটেই মূৰ্তি দেখুওৱাৰ কাৰণে ৰং চং দি গোটেইখিনি উলিওৱা হ'ল। আৰু মোৰ তেতিয়া ফটোগ্ৰাফী ষ্টুডিঅ' আছিলে, মই সেইবিলাক মানুহে যদি উঠে মূৰ্তিবিলাকত তেনেকৈ মই ফটোও তুলিছিলোঁ। এনেকুৱা অৱস্থাতে বৰপেটাৰ পৰা ডিচি ছাৰ চি কে শৰ্মা ডিচি ছাৰ আহি ওলালে। আহি তেওঁ এই মূৰ্তিবিলাক নিৰীক্ষণ কৰিলে, আগতে দেখা নাছিলে গৰখীয়া মন্দিৰত, তেতিয়া দেখি পেলাই তেওঁ বৰ উৎফুল্লিত হৈছে। হৈ পেলাই মোক বিচাৰ কৰি মাতি নিলে। তাৰপিছত মোক এই মূৰ্তিৰ বিষয়ে বহুখিনি কথা সোধা পোছা কৰিলে। কৰি পেলাই তেওঁ মোক সুধিলে যে হায়াৰ ট্ৰেইনিং দিলে যাব নেকি, সেনেকৈ সুধিলে মোক। মই ক'লোঁ মই যাম যদি চৰকাৰে নিয়ে। তেতিয়া মোক হায়াৰ ট্ৰেইনিঙৰ কাৰণে বৰপেটাৰ চমল ইণ্ডাষ্ট্ৰী বিভাগত এপ্লিকেশ্যন কৰালে। কৰাই পেলাই তেনেকৈ গোটেইখিনি যো জা কৰি ক'লে যে এতিয়া কাগজবিলাক গুৱাহাটী বামুণী মৈদাম হেড অফিচত পঠিওৱা হৈছে, তাত তেওঁলোকে আপোনাক পঠাই দিব। মই গ'লোঁ, সেই তাৰিখ মতে মাতিছিলে, কাগজো এখন দিলে, লেটাৰ এখন। সেই মুহূৰ্তে মই লেটাৰখন লৈ গ'লোঁ। এই বিষয়ে আলোচনা কৰিলে, কৰি পেলাই ক'লে যে দূৰত আমি কেনেকৈ পঠাম, এতিয়া চৰকাৰী ধন কিছু ঘাটি আছে, আমাৰ সম্পূৰ্ণ হ'লে আপোনাক নিয়াৰ চেষ্টা কৰিম। তেনেকৈ আৰু মোক নিয়া নহ'লে আৰু। হয়, আপুনি আমাৰ নৱপ্ৰজন্ম যিসকল ইতিমধ্যে চিত্ৰকলা বা ভাস্কৰ্য শিল্পৰ লগত জড়িত হৈ আছে তেওঁলোকক কি উপদেশ দিব বিচাৰিব? বৰ্তমান যিবিলাক নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীয়ে এই শিল্পকলা বা ভাস্কৰ্য বিভাগত আগ্ৰহী, তেওঁলোকে এতিয়া খুব নিষ্ঠাৰে কামবিলাক কৰক। মানুহে সিমান এই কৰ্মটোৰ প্ৰতি সিমান উৎসাহ নজগায়, তথাপিতো নিজৰ এটা মনোবলৰ বা ছাকচেছ হোৱাৰ কাৰণে এই কৰ্মটো কৰা যায়। সেইকাৰণে সকলো ল'ৰা ছোৱালীয়ে যদি কোনোবা এই বিভাগত ইণ্টাৰেষ্ট আছে বা হেৰি আছে, আগ্ৰহ আছে, তেনেহ'লে খুব নিষ্ঠাৰে কামটো কৰক, একদিনত জয়ী হ'বই পাৰিব। তেখেতৰ এই কৰ্মৰাজিক সন্মান প্ৰদৰ্শন কৰি গুৱাহাটীৰ GNRC হাস্পাতালে তেওঁক সন্মানিত কৰিছে আৰু ভৱিষ্যতৰ যিকোনো বেমাৰ আজাৰৰ খৰচ পাতিসমূহ বহন কৰাৰ দায়িত্ব গ্ৰহণ কৰিছে। দৃষ্টিকোণৰ এই বিশেষ অনুষ্ঠানত উপস্থিত থাকি আমাৰ এই অনুষ্ঠানটি সৌষ্ঠৱ বঢ়োৱাৰ কাৰণে আপোনাক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ। আমি দৃষ্টিকোণৰ তৰফৰ পৰা আপোনাৰ দীৰ্ঘায়ু কামনা কৰিলোঁ।